ভেরাইটিলৈ আপোনালোকক জানাইছো স্বাগতম আৰু এটি নতুন ভিডিওলৈ মই আপোনালোকৰ মাজলৈ আহিছো। মই বৰ্তমান উপস্থিত আছো রঙিয়া চহৰৰ 2 নং ওয়ার্ডত। ইয়াতে ফুলনি নার্সারি ইয়াতে আহিছো মই আজি। ইয়াৰে যি সত্তাধিকারী তেখেতৰ লগত মই কথা পাতিম। এই নার্সারিখন এখন অতি সুন্দর নার্সারি। আমার যখন রঙিয়ার ফ্লাইওভার আছে, এই ফ্লাইওভারখনের গুয়াহাটির আহিলে আপনার বাওফালে, আর আপনি যদি নলবাড়ির আহে তেতিয়ালে সোফালে এই নার্সারিখন ফুলনি নার্সারিখন স্থাপিত। আর মই পুনে পুনে গৈছো ফুলনি নার্সারির সত্তাধিকারী তেখেতর কাষলে আহিছো মই। আৰু দাদা নমস্কাৰ। নমস্কাৰ। হেৰি কবছো আপুনি এই নাৰ্চাৰীখন, আপোনাৰ নামটো প্ৰথমতে কৈ দিয়ক। নাদিৰ জামান। নাদিৰ জামান। আৰু আপোনাৰ নাৰ্চাৰীখন কেইবছৰ হ'ল স্থাপিত কৰা? এতিয়া নাৰ্চাৰীখন যোৱা বছৰ ছেপ্টেম্বৰত অপেনিং কৰিছিলোঁ। ধৰক আৰু তাৰ আগত 6 মাহমান লাগিছে ছেটআপ কৰোঁতে। যিখিনি ধৰক গছ পুলি আছে বা ফুলৰ আছে বা বিভিন্ন ধৰণৰ ছেপলিং আছে, গোলাপৰ ভেৰাইটি আছে বা যিবোৰ গোটেই বছৰ থাকে আৰু সেইবোৰ ফুল আছে, গছ পুলি আছে, কলৰ আছে, আৰু হাইব্ৰিড আজিকালি বহুত এটা মানে ধৰক হাইব্ৰিড জাতীয় যিবোৰ আছে গছ চাপৰটি লগা বা আপোনাৰ গ্ৰাফটিং, আজিকালি গ্ৰাহকে বিচাৰে গ্ৰাফটিং কৰা ভেৰাইটিবোৰ কেনেকুৱা চাপৰতে লাগে। আজিকালি কি হ'ল মানে আপোনাৰ জাগা কম থাকে, কম জাগাতে যাতে গছ এডালত চাপৰতে লাগিলে মানে অলপ আৰু কম টাইমত লাগে। জলপাই গছ ধৰক 6 বছৰ বা 7 বছৰ যদি জলপাই এটা পুলি ৰোৱাৰ পিছত আপুনি ৰব লাগে, বা এডাল তামোল গছতো তেনেকুৱা লাগে 6 বছৰ লাগে। কিন্তু হাইব্ৰিড জাতীয় 2-3 বছৰৰ ভিতৰত লাগে, ধৰক নাৰিকলৰো তেনেকুৱা। গতিকে মানুহে সেইটো সুবিধাৰ কাৰণে মানে হাইব্ৰিডটো আজিকালি বিচাৰে, ঠাইটো কম লাগিল, ফলো বেছি হ'ল আৰু সময়টো কমতে হয় তেনেকুৱা। আৰু সেইকাৰণে গোটেইখিনি আমি ৰাখিছোঁ। যিখিনি আপোনালোকে হেৰি কৰে নেকি, এয়া যে আপোনাৰ ধৰক গ্ৰাহকে যদি বিচাৰে, আপোনাৰ কোনোবাই যদি এখন ধৰক বিল্ডিঙৰ চাদৰ ওপৰতে হওক বা এনেকুৱা যদি ছেটিং কৰিব বিচাৰে, এনেকুৱা কৰে নেকি? হয় হয়, আমি গাৰ্ডেনিঙৰ কাম কৰিছোঁ। গাৰ্ডেনিঙৰ কাম অলৰেডি আমি কৰিছোঁ, কেইবাজাৰ কৰিছোঁ। ইয়াতে ৰঙিয়া বুলি নহয়, ওচৰে পাজৰে জেগাতো কৰিছোঁ। ধৰক আপোনাৰ গুৱাহাটীতো কেইবা জেগাত কৰিছোঁ, বা আমি ইণ্ডাষ্ট্ৰীৰ গাৰ্ডেনৰ ছেটো বনাইছোঁ। ইণ্ডাষ্ট্ৰীত যিবোৰ হেৰি থাকে, প্লটিং থাকে, আজি গভৰ্ণমেণ্টে ধৰক ইণ্ডাষ্ট্ৰীত কিছুমান নৰ্ম দিছে, ধৰক পলিউশ্যন কণ্ট্ৰল কাৰণে কিছুমান মানে প্লাণ্ট থাকে না, ধৰক ঔটেঙাৰ গছ বা ধৰক আপোনাৰ আম গছ, এইবোৰ গছ ইণ্ডাষ্ট্ৰীত লগা কিছুমান মানে সিহঁতৰ নিয়ম থাকে কি আপুনি এইবোৰ গছ ৰুব লাগিব, ৰুলে মানে পৰিৱেশটো মানে আপোনাৰ হেৰি হৈ থাকিব, যিবোৰ পলিউশ্যন হয় প্ৰদূষণৰ কাৰণে যিখিনি মানে হেৰি থাকে, সেইকাৰণে এই ফুল হেৰি কৰে আৰু তাত। তেতিয়া আপোনাৰ ইণ্ডাষ্ট্ৰীবোৰ সচৰাচৰ যেনেকুৱা জেগাত থাকে আৰু পথৰুৱা বা সেনেকুৱা জেগাত, তাত মানে সাৰুৱা নাথাকে মাটিবোৰ, হা পলসুৱা নাথাকে। গতিকে তাত এখন গাৰ্ডেন বনাবৰ কাৰণে আপুনি পুলিটো ৰুলেতো নহয়, তাক আপুনি তাৰপিছত আপুনি তাক হেৰি কৰিব লাগিব, পানী দিব লাগিব ৰেগুলাৰ, বা পুলিটো গ্ৰ'থ হৈছে নাই সেইটো পৰিচৰ্যাটো কৰিব লাগিব, পৰিচৰ্যাটো কৰিব লাগিব না। তেনেকুৱা স্থলত আমি গাৰ্ডেনবোৰৰ মানে সেনেকুৱা ইয়াৰলি বেচিছোঁ, এখন গাৰ্ডেন বনাবৰ কাৰণে ধৰক এখন খোলা জেগাত এখন গাৰ্ডেন বনাই দিয়ালে 6 মাহ বা তেনেকুৱা মনিটৰিং কৰিব লাগে, আপুনি চাব লাগে, হা সেনেকুৱা আমি ছাৰ্ভিচ দি আছোঁ। অলৰেডি কেইবাজাগত কৰ্পৰেট গাৰ্ডেন আমি বনাইছোঁ, আৰু ধৰক আপোনাৰ কেইবাজাগত গভৰ্ণমেণ্ট অফিচ বা তেনেকুৱা হস্পিটেল এইবোৰত আমি ধৰক এতিয়ালৈ কাম কৰি আছোঁ। আমি আমাৰ ওচৰত আহি আছে, আমি সেইটো কামত আমি আগবাঢ়িছোঁ আৰু ভৱিষ্যতে আৰু আগবাঢ়িম বুলি আশা আছে। আৰু আমাৰ এইটোৱে হেৰি যে মানুহে সজাগতা হওক, মানে এডাল গছপুলি ৰোৱা মানে বহুত এটা ভাল পূৰ্ণৰ কাম, মানে ধৰক এটা মানে আমাৰ নিজৰ পৰিৱেশটো ভাল হয়, সেইটো সেইকাৰণে মই পূৰ্ণ বুলি কৈছোঁ। গতিকে আমি সেইটো দিশত আমি এটা ভাল মানুহ এটা সজাগতা আহে মানুহৰ মনত, আৰু আমি তাত কণ্ট্ৰিবিউচন কৰিম বুলি ছ'চাইটিৰ কাৰণে এটা হেৰি কৰিছোঁ। আৰু গাঁৱৰ সঁহাৰিটো কেনেকুৱা পাইছে? গাঁৱৰ সঁহাৰি ভালে, ধৰক আমাৰ ইয়াত এনেকুৱা নহয় বুলি ৰঙিয়াৰ পৰা আহিছে, এতিয়া হাইৱেৰে গ'লে বহুতে ধৰক কেতিয়াবা ৰেফাৰেঞ্চ পায়, ধৰক আমাৰ গুগল মেপতো আছে, কেতিয়াবা চায়ো মানুহ, ধৰক হাইৱেৰে যোৱা মানুহ আহে ইয়ালে, আহি কেনে ফুল গছ লৈ গৈছে বা সামাজিক মাধ্যমতো পাই থাকে আপোনাৰ ভিডিঅ'। আৰু আপোনাৰ তেতিয়া মানে আমি যিটো মানে ধৰক আমি প্ৰাইচবোৰ হেৰি কৰিছোঁ, আমি কম্পিটিটিভ চাব, চবৰে মাৰ্কেট এটা হেৰি থাকে, মাৰ্কেট মানে ধৰক আপোনাৰ ধৰক আমি ধৰক ৰঙিয়াৰ লগত গুৱাহাটীৰ মাৰ্কেটখনক কম্পেয়াৰ কৰিব নোৱাৰোঁ, কাৰণ মাৰ্কেটত কি হয় দামবোৰ হয় ধৰক চিটি বা সেনেকুৱা মাধ্যমত বেছি থাকে, কাৰণ ৰঙিয়াত আমাৰ এতিয়া নিজৰ জেগাতে হয়, এতিয়া আমাৰ ধৰক কিছুমান কষ্টিং কম আহে আপোনাৰ ইয়াতে, আপুনি বেলেগ এক জেগাত যদি ভাড়াৰ এটা জেগা লয়, ছেড এটা লয়, লোৱাৰ পিছত তাত যিটো আপোনাৰ মান্থলি মেইনটেনেঞ্চ কষ্ট আহিব, ৰানিং কষ্ট আহিব, সেইটো অট'মেটিক আপুনি বিজনেচৰ পৰা ৰিকভাৰী কৰিব লাগিব, গতিকে কষ্টিংটো আপোনাৰ বাঢ়ি যায়।
আমাৰ সেইবোৰ কষ্ট বহুত কম নমিনেল কম গতিকে আমি গ্ৰাহকক সেইখিনি সুলভ মূল্য দিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু আমি এনেকৈ চেষ্টা কৰিছোঁ যাতে এইখিনি গ্ৰাহকে যাতে বুজিব নাই ইয়াত সুলভ মূল্যত আৰু উৎকৃষ্ট মানদণ্ডৰ হেৰি পায় গছপুলি বা বিভিন্ন ধৰণৰ ফুলৰ পুলি পায় তেতিয়া নিশ্চয় গ্ৰাহকৰ সহায়টো আমাৰ প্ৰতি ভালে আহি আছে আৰু ভৱিষ্যত পৰিকল্পনা এইখন আৰু হেৰি কৰিম মানে আমি ধৰক অলপ বাহিৰৰো অৰ্ডাৰ হেৰি কৰিব মানে চাইছোঁ অনলাইন আমি কিছুমান হেৰি যিবোৰ পাৰ্মানেণ্ট গছ থাকে অনলাইন আমি পঠাই আছোঁ অলৰেডি দুই এটা পুলি পঠাই আছোঁ আৰু ভৱিষ্যতে পঠাম বুলি আৰু আশা আছে বাহিৰলৈ পঠাবৰ কাৰণে চেষ্টা আজিকালি অনলাইনৰ টাইমত আপুনি গছপুলি আহে বাহিৰৰ পৰা যেতিয়া আমাৰ ইয়াত আহি আছে আমি কিয় ইয়াৰ পৰা বাহিৰৰ পঠিয়াবৰ কাৰণে চেষ্টা কৰিছোঁ সেইটো আমি চেষ্টা কৰি আছোঁ অল ইণ্ডিয়া যায় গোটেই জেগাত আজিকালি কুৰিয়াৰ থ্ৰুদি যায় আপোনাৰ ধৰক চাৰি পাঁচ দিনত ডেলিভাৰী হয় আৰু যিবিলাক বেয়া হোৱা চান্স থাকে কি সেইটো পুলি ধৰক দুদিন বা তিনিদিনৰ পিছত আপোনাৰ হেৰি হৈ যাব মানে সেইবোৰ আমি বাই আৰু যায় না আজিকালি এক্সপ্ৰেছ ডেলিভাৰী থাকে দুদিন নেক্সট ডে' নেক্সট ডে' পাই যায় গতিকে আজিকালি কুৰিয়াৰটো বহুত ইজি হৈ গ'ল না নৰ্থ ইষ্টৰ কাৰণে এতিয়া বহুত এক্সেছ হৈ গ'ল সেই ক্ষেত্ৰত আমি কৰি আছোঁ কিছুমান ধৰক তামোলৰ পুলি এম পিলৈ যায় তাৰমানে কিছুমান তামোলৰ ইয়াত বেছি উৎপাদন হয় গতিকে আমাৰ ইয়াৰ পৰা কিছুমান যায় আৰু বাহিৰলৈ যায় সেইবোৰ গছ বেয়া নহয় সচৰাচৰ তামোলৰ পেকেটত থকা পুলিটো সোনকালে বেয়া নহয় দহ পোন্ধৰ দিনলৈকে থাকি যায় নাই ধৰক আমি পেকেটত পঠাই দিওঁ চাৰি পাঁচ দিনত পাই যায় এসপ্তাহলৈ একো নহয় না তাত অকণমান আমি পানী চানি দি পেক কৰি ভাল কৰি ৰেপিং কৰি বাবল ৰেপ কৰি কিনে বা ভাল কৰি যিটো পেকিঙৰ ষ্টেণ্ডাৰ্ড হেৰি আছে তেনেকুৱা কৰি কিনে আমি পঠাই দিওঁ সেইটোৱে আৰু ঠিক আছে আমাৰ ফুলনি যি নাৰ্চাৰী তাৰ মানে স্বত্বাধিকাৰীৰ মন্তব্য গতিকে আপোনালোকে আহক এই ফুলনি নাৰ্চাৰীলৈ আৰু খুব কম মানে এটা মানে ধৰক তেখেতে ক'লেই অলৰেডি আপোনালোকক যে তেখেতসকলৰ যিটো মানে আমাৰ ধৰক কিছুমান নাৰ্চাৰীত এনেকুৱা হয় যে মাটিৰ ভাড়া দিব লাগে বা ঘৰৰ ভাড়া দিব লাগে তেখেতে নিজৰ ঘৰতে তেখেতে ইয়াতে মানে এখন নাৰ্চাৰী কৰিছে গতিকে যথেষ্ট তেওঁ তাৰমানে এটা মানে গ্ৰাহকে কিনিব পৰা মূল্যত এই ফুলবোৰ যোগান ধৰে আৰু আপোনালোকে আহক ইয়ালৈ যিহেতু আমাৰ অসমীয়া মানুহ তেখেতে এখন নাৰ্চাৰী খুলি এতিয়া প্ৰতিষ্ঠাপিত হৈছে আৰু তেখেতক আমি সহাৰি মানে তেখেতক আমি এনকাৰেজ কৰাটো খুবেই প্ৰয়োজন আৰু আপোনালোকে আহক আৰু মোৰ ভিডিঅ'টো কেনেকুৱা পায় আপোনালোকে জনাব যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব গতিকে ধন্যবাদ।